Welcome to Ovid Shikha. আজিৰ পৰা আমি ইণ্ডিয়ান পলিটিৰ ক্ৰেছ কোৰ্স ষ্টাৰ্ট কৰিব গৈ আছো। ইণ্ডিয়ান পলিটি যিকোনো কম্পিটিটিভ এক্সামৰ বাবে এটা ইম্পৰ্টেন্ট সাবজেক্ট। লাগিলে হি সিভিল সাৰ্ভিস এক্সামছ বোৰে হওক নাইবা আদাৰ কম্পিটিটিভ এক্সামছ য'ত জেনেৰেল ষ্টাডিজৰ পেপাৰ থাকে। সো ইণ্ডিয়ান পলিটিৰ বিষয়ে জানিবলৈ আমি জানিব লাগিব আমাৰ কনষ্টিটিউচনখন। গতিকে আমি আজি ষ্টাৰ্ট কৰিব লৈছো হিষ্টৰিকেল বেকগ্ৰাউণ্ড অফ দ্য কনষ্টিটিউচন। If we refer to M. Lakshmikan's book, it starts from coming of British to India. In 1600 AD, East India Company was formed. তেওঁলোক আমাৰ ইণ্ডিয়ালৈ আহিছিল with a royal charter. A charter হয় কি? It's like a license to trade in India given by then Queen of England. Through trading, they became rich and gained more political and military powers. After the Battle of Buxar in 1765, East India Company obtained Diwani of Bengal, Bihar and Orissa. Diwani hoy ki? Its rights over revenue and civil justice. But due to private trade and other corruptions, the officers of East India Company became rich, but the company became poor. So British government কিছুমান এক্টৰ জৰিয়তে ইষ্ট ইণ্ডিয়া কোম্পানীক ৰেগুলেট কৰা ষ্টাৰ্ট কৰিলে। ফাৰ্ষ্ট এক্ট ইজ দ্য ৰেগুলেটিং এক্ট অফ 1773. It is the foundation of central administration in India. Central administration means before this act, the governor of Bengal, governor of Bombay and governor of Madras all had equal powers. But after this act, Governor of Bengal became the Governor General of Bengal, and the other two governors, Governor of Bombay and Governor of Madras, became its subordinate. This act established a Supreme Court in Kolkata. আৰু এতিয়াৰ পৰা কোম্পানী সাৰ্ভেণ্টছক prohibit কৰা হ'ল from engaging in any private trade or accepting bribes. Now, company court of directors ব্ৰিটিছ গভৰ্ণমেণ্টক ৰেভিনিউ চিভিল এণ্ড মিলিটাৰী এফেয়াৰ্ছৰ ৰিপৰ্ট দিব লাগিব। দেন এই এক্টৰ যিবোৰ ড্ৰবেক্স আছিল সেইবোৰ ৰেক্টিফাই কৰিবলৈ 1781ত এক্ট অফ ছেটেলমেণ্ট আহিছিল। নেক্সট ইম্পৰ্টেণ্ট এক্টখন হ'ল পিটছ ইণ্ডিয়া এক্ট অফ 1784। এই পিটছ ইণ্ডিয়া এক্টে ইষ্ট ইণ্ডিয়া কোম্পানীৰ ফাংচনছবোৰক দুটা ভাগ কৰিলে। কমাৰ্চিয়েল ফাংচনছ যিবোৰ চাব কোৰ্ট অফ ডাইৰেক্টৰ্ছে আৰু পলিটিকেল এফেয়াৰ্ছ যিবোৰ চাব বোৰ্ড অফ কণ্ট্ৰল। মিনছ এতিয়া আহিল ডুৱেল বা ডাবল গভৰ্ণমেণ্ট। ফৰ দ্য ফাৰ্ষ্ট টাইম ইণ্ডিয়াত থকা কোম্পানীৰ টেৰিটৰিজবোৰক এতিয়া কোৱা হ'ল ব্ৰিটিছ পজেশ্যনছ ইন ইণ্ডিয়া। দেন আহিব চাৰ্টাৰ এক্ট অফ 1793। এই এক্টে গভৰ্ণৰ জেনেৰেল অফ বেংগলক আৰু পাৱাৰ আৰু কণ্ট্ৰল দিয়ে আৰু কোম্পানীৰ ট্ৰেড মনোপলি আৰু 20 ইয়াৰ্ছলৈ এক্সটেণ্ড কৰে। দ্য চাৰ্টাৰ এক্ট অফ 1813 মিনছ চাৰ্টাৰ এক্ট 1793 20 ইয়াৰ্ছ পিছত ইষ্ট ইণ্ডিয়া কোম্পানীৰ ট্ৰেড মনোপলি এবলিছ কৰা হয় এক্সেপ্ট টি এণ্ড ট্ৰেড উইথ চাইনা। খ্ৰীষ্টিয়ান মিছনাৰীজ এই এক্টৰ আণ্ডাৰত ইণ্ডিয়ালৈ আহিছিল আৰু ৱেষ্টাৰ্ণ এডুকেশ্যনৰ স্প্ৰেড হৈছিল। এতিয়ালৈকে আমি দেখি আছোঁ ৰেগুলেটিং এক্ট অফ 1773 চেণ্ট্ৰেলাইজেশ্যন ষ্টাৰ্ট হৈছে আৰু এতিয়া চাৰ্টাৰ এক্ট অফ 1833 ইয়াৰ ফাইনেল ষ্টেপ বুলি ক'ব পাৰোঁ। এতিয়ালৈকে আমি পাই অহা গভৰ্ণৰ জেনেৰেল অফ বেংগলক গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া কৰা হয় এই এক্টৰ আণ্ডাৰত। ফাৰ্ষ্ট গভৰ্ণৰ জেনেৰেল আছিল লৰ্ড উইলিয়াম বেণ্টিক। 1833 আগৰ লজবোৰক কোৱা হৈছিল ৰেগুলেশ্যনছ আৰু এতিয়া কোৱা হ'ব এক্টছ। ফৰ দ্য ফাৰ্ষ্ট টাইম গভৰ্ণৰ জেনেৰেলছৰ গভৰ্ণমেণ্টক কোৱা হ'ল গভৰ্ণমেণ্ট অফ ইণ্ডিয়া। এতিয়া আকৌ 20 ইয়াৰ্ছ পিছত আহিল চাৰ্টাৰ এক্ট অফ 1853। দিছ এক্ট ক্ৰিয়েটেড দ্য লেজিছলেটিভ কাউন্সিল, যিখনক আমি মিনি পাৰ্লিয়ামেণ্ট বুলিও ক'ব পাৰোঁ। This act also introduced open competitive system of selection and recruitment of civil servants. Indians বুৰেও এই এক্সামৰ জৰিয়তে চিভিল ছাৰ্ভেণ্টছ হ'ব পাৰিব, কিন্তু এই এক্সাম দিবলগীয়া হৈছিল লণ্ডনত। সত্যেন্দ্ৰনাথ টেগৰ আছিল ফাৰ্ষ্ট ইণ্ডিয়ান যিজনে চিভিল ছাৰ্ভিচ জইন কৰিছিল। সত্যেন্দ্ৰনাথ টেগৰ আৰু ৰবীন্দ্ৰনাথ টেগৰৰ ৰিলেশ্যন কি আছিল কোনোবাই জানে নেকি? যদি জানে তলত কমেণ্ট কৰিব পাৰে। In 1857,
এটা ইম্পৰ্টেণ্ট ইনচিডেণ্ট হ'ল সেইটো আছিল ফাৰ্ষ্ট ৱাৰ অফ ইণ্ডিপেণ্ডেন্স মানে চিপয় মিউটিনি গতিকে ব্ৰিটিছ গভৰ্ণমেণ্টে নিজৰ লজবোৰতো চেঞ্জ আনিল নেক্সট ইম্পৰ্টেণ্ট এক আহিল 1858ত দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট অফ 1858 এতিয়াৰ পৰা ইণ্ডিয়া গভৰ্ণ কৰিব ডাইৰেক্ট ব্ৰিটিছ গভৰ্ণমেণ্টে অৰ ইংলেণ্ডৰ আনিয়ে গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়াৰ ডেজিগনেশ্যন চেঞ্জ কৰি ভাইচৰয় অফ ইণ্ডিয়া কৰা হ'ল আগতে ক্ৰিয়েট কৰা বোৰ্ড অফ কণ্ট্ৰল আৰু কোৰ্ট অফ ডাইৰেক্টৰ্ছ এবলিছ কৰি ছেক্ৰেটাৰী অফ ষ্টেট ফৰ ইণ্ডিয়া বুলি এটা পজিশ্যন ক্ৰিয়েট কৰা হ'ল who was assisted by a 15-member council called Council of India. এটো কোড ক্ৰিয়েট কৰা হৈছিল এটো কৰা হৈছিল ইংলেণ্ডত এ সেক্ৰেটাৰী অফ ষ্টেট ফৰ ইণ্ডিয়া এজন কেবিনেট মেম্বাৰ হু ইজ ৰেছপন্সিবল টু দ্য ব্ৰিটিছ পাৰ্লিয়ামেণ্ট ইয়াত এটা ইম্পৰ্টেণ্ট পইণ্ট হৈছে যে এই সেক্ৰেটাৰী অফ ষ্টেট ৱাজ এ বডি কৰ্পৰেট মানে ইট ৱাজ কেপেবল অফ সুইং এণ্ড বিং sued ইন ইণ্ডিয়া এণ্ড ইন ইংলেণ্ড সো এই এক্টক এক্ট ফৰ গুড গভৰ্ণমেণ্ট ইন ইণ্ডিয়া বুলিও কোৱা হয় গুড মানে বেলেগ একো গুড নহয় এতিয়া গভৰ্ণমেণ্টৰ কামবোৰৰ বাবে গভৰ্ণমেণ্ট ৰেছপন্সিবল অৰ একাউণ্টেবল আছিল আমি কুৱেশ্যন কৰিব পাৰোঁ এইটো কিয় কৰা হ'ল যিটো ইণ্ডিয়াত ফাৰ্ষ্ট টাইম হৈছিল কাৰণ তাৰ আগত আমাৰ ইয়াত ৰজা আছিল আৰু আমিতো ৰজাক কুৱেশ্যন কৰিব নোৱাৰোঁ যে তেওঁলোকে এইটো কাম কিয় কৰিলে বা এইটো কাম কিয় নাই কৰা ইয়াৰ পিছত তিনিখন কাউন্সিলছ এক্ট আহিব 1861, 1892 and 1909ত এতিয়া ইণ্ডিয়ান গভৰ্ণমেণ্টত লাহে লাহে ইণ্ডিয়ানছৰ পাৰ্টিচিপেশ্যন ইনক্ৰিজ কৰা হৈছে ক'বলৈ গ'লে ডিচেণ্ট্ৰেলাইজেশ্যন হৈছে পাৱাৰ্ছৰ ইণ্ডিয়ান কাউন্সিলছ এক্টৰ বাবে এতিয়া লেজিছলেটিভ কাউন্সিলৰ 6 মেম্বাৰ্ছৰ ভিতৰত 3জন ইণ্ডিয়ানছ দিয়া হ'ল ফৰ দ্য ফাৰ্ষ্ট টাইম ভাইচৰয় ইন্ট্ৰডিউচ পৰ্টফলিঅ' ছিষ্টেম ইন দ্য ইয়েৰ 1859 Portfolio system মানে departmental system বুলি ক'ব পাৰি This act also empowered the viceroy to issue ordinances. Then Indian Councils Act 1892 gave the legislative councils the power of discussing the budget and addressing questions to the executives. Means members বোৰৰ power আৰু increase হৈছে It also increased the number of members in legislative councils. Then next important act is Indian Councils Act of 1909 যাক আমি Morley Minto reforms বুলিও জানো এইবাৰো number of members increase কৰা হ'ল 16 পৰা 60 Now members were allowed to ask supplementary questions move resolutions on budget For the first time Indians associate কৰা হ'ল viceroy আৰু governor executive council Separate electorate was given to Muslims means কেৱল মুছলিমছ কমিউনিটি মানুহে ভোট দিব এই কনষ্টিটুৱেন্সিটোত লৰ্ড মিণ্টক সেইভাবে আমি ফাদাৰ অফ কমিউনেল ইলেক্টৰেট বুলি ক'ব পাৰোঁ ইয়াৰ পিছত আহিব গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট অফ 1990 এই এক্টখনক কোৱা হয় মণ্টাগো কেম্পছফৰ্ড ৰিফৰ্মছ মোৰ ডিচেণ্ট্ৰেলাইজেশ্যন হেভেন্স এণ্ড নাও উই হেভ চেণ্ট্ৰেল এণ্ড প্ৰভিজনেল ছাবজেক্টছ এই প্ৰভিজনেল ছাবজেক্টছবোৰ আকৌ দুটা পাৰ্টছত ডিভাইড কৰা হ'ল transferred and reserve. This dual scheme of governance was known as diarchy. For the first time, Indian Legislative Council or ঠাইত bicameral legislature আহিল মানে an upper house যাক আমি এতিয়া ৰাজ্যসভা বুলি ক'ব পাৰোঁ আৰু এটা lower house মানে লোকসভা এতিয়াৰ পৰা ইণ্ডিয়াত ডাইৰেক্ট ইলেকশ্যনৰ প্ৰচেছ ষ্টাৰ্ট কৰা হৈছে কিন্তু অন দ্য বেচিছ অফ প্ৰপাৰ্টি টেক্স অৰ এডুকেশ্যন ভোটাৰ্ছ ঠিক কৰা হৈছিল এতিয়াৰ দৰে সকলোৱে ভোটিং ৰাইটছ পোৱা নাছিল ইয়াৰ আগত যেনেকৈ মুছলিমছ ইলেক্টৰেট আছিল এতিয়া তেনেকৈ ছেপাৰেট ইলেক্টৰেটছ দিয়া হ'ল শিখছ ইণ্ডিয়ান খ্ৰীষ্টিয়ানছ এংলো ইণ্ডিয়ানছ আৰু ইউৰোপিয়ানবোৰক লণ্ডনত হাই কমিছনাৰ ফৰ ইণ্ডিয়া বুলি এটা নতুন অফিচ ক্ৰিয়েট কৰা হ'ল এই এক্টৰ আণ্ডাৰত চেণ্ট্ৰেল পাব্লিক ছাৰ্ভিচ কমিশ্যন ছেট কৰা হ'ল 1926ত এতিয়া চেণ্ট্ৰেল বাজেট আৰু প্ৰভিজনেল বাজেট বুলি ছেপাৰেট বাজেট ছিষ্টেম ষ্টাৰ্ট হ'ল এই গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট অফ 1990 কিমান ইফেক্টিভ আছিল তাক জানিবলৈ এখন কমিশ্যন ফৰ্ম কৰা হ'ল 1927ত এইখন আছিল চাইমন কমিশ্যন কাৰণ এই কমিশ্যনৰ চেয়াৰমেন আছিল ছাৰ জন চাইমন কমিশ্যনে নিজৰ ৰিপৰ্ট 1930ত ছাবমিট কৰে
আৰু সেই ৰিপৰ্টৰ ডিছকাশ্যনৰ বাবে ব্ৰিটিছ গভৰ্ণমেণ্টে 3খন ৰাউণ্ড টেবুল কনফাৰেঞ্চ পাতিছিল। এইবোৰৰ পিছত আমি ডিছকাছ কৰিম নেক্সট ইম্পৰ্টেণ্ট এক্ট, সেইখন হ'ল গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট অফ 1935। This act prescribed a federation and it divided the powers into federal list, যিখন এতিয়া চেণ্ট্ৰেল লিষ্ট বুলি ক'ব পাৰোঁ, provincial list means এতিয়াৰ ষ্টেট লিষ্ট আৰু কনকাৰেণ্ট লিষ্ট। আৰু লিষ্টত নথকা যদি কিবা পাৱাৰ আছিল সেয়া দিয়া হ'ল ভাইচৰয়ক। ইট এবলিছ দ্য ডায়াৰ্কি ইন প্ৰভিন্সেছ। এতিয়া ছেপাৰেট ইলেক্টৰেটছ এক্সটেণ্ড কৰা হ'ল ডিপ্ৰেছ ক্লাছ মিনছ SC, ওমেন এণ্ড লেবাৰলৈকে। ৰাইট টু ভোট এক্সটেণ্ড হ'ল। এতিয়া টোটেল পপুলেশ্যনৰ এবাউট 10% ভোট দিব পৰা হ'ল। এই এক্টৰ আণ্ডাৰত আমাৰ ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া এষ্টাব্লিছ কৰা হ'ল। গভৰ্ণমেণ্ট অফ ইণ্ডিয়া 1919 আণ্ডাৰত যেনেকৈ চেণ্ট্ৰেল পাব্লিক ছাৰ্ভিচ কমিশ্যন আহিছিল, এতিয়া 1935 আহিল প্ৰভিন্সিয়েল এণ্ড জইণ্ট পাব্লিক ছাৰ্ভিচ কমিশ্যন। ইট অলছ' প্ৰভাইডেড ফৰ এষ্টাব্লিছমেণ্ট অফ ফেডাৰেল কোৰ্ট। এতিয়া আহিল সেইখন এক্ট যিখনৰ বাবে আমি এখন ইণ্ডিপেণ্ডেণ্ট নেশ্যন হ'লোঁ, ইণ্ডিয়ান ইণ্ডিপেণ্ডেন্স এক্ট অফ 1947। অন February 20, 1947, the Prime Minister of England, Sir Clement Attlee, declared that the British rule in India would end by June 30, 1948, but Muslim League demanded for the partition. তেতিয়া ভাইচৰয় লৰ্ড মাউণ্টবেটেনে জুন 3, 1947 এটা পাৰ্টিশ্যন প্লেন প্ৰপ'জ কৰিলে, যিটো আমি মাউণ্টবেটেন প্লেন অৰ জুন 3 প্লেন বুলিও জানো। দিছ প্লেন ৱাজ একচেপ্টেড বাই বোথ কংগ্ৰেছ এণ্ড মুছলিম লীগ। চ' দিছ এক্ট ডিক্লেয়াৰ্ড ইণ্ডিয়া এজ এন ইণ্ডিপেণ্ডেণ্ট এণ্ড ছ'ভাৰেইন ষ্টেট ফ্ৰম August 15, 1947। অলছ' উই গট two nations, India and Pakistan. ভাইচৰয় পজিশ্যনটো এবলিছ কৰি তাৰ ঠাইত গভৰ্ণৰ জেনেৰেল কৰা হ'ল। কনষ্টিটুৱেণ্ট এছেম্বলিজবোৰক পাৱাৰ দিয়া হ'ল নিজৰ কনষ্টিটিউশ্যন ফ্ৰেম আৰু এডপ্ট কৰিবলৈ। সেই সময়ৰ যিমান প্ৰিন্সলি ষ্টেটছ আছিল তেওঁলোকক ফ্ৰীডম দিয়া হ'ল আইডাৰ টু জইন ইণ্ডিয়া অৰ পাকিস্তান অৰ তেওঁলোক ইণ্ডিপেণ্ডেণ্ট হৈও থাকিব পাৰে। চ' এয়াই আছিল আমাৰ কনষ্টিটিউশ্যনৰ হিষ্টৰিকেল বেকগ্ৰাউণ্ড। নেক্সট ভিডিঅ'ত আমি আলোচনা কৰিম এবাউট আৱাৰ কনষ্টিটুৱেণ্ট এছেম্বলি এণ্ড আদাৰ ইম্পৰ্টেণ্ট ফেক্টছ এবাউট কনষ্টিটিউশ্যন। হোপ আজিৰ ভিডিঅ'টো আপোনালোকৰ বাবে হেল্পফুল হ'ব। আপোনালোকৰ যদি কিবা ছাজেশ্যন আছে প্লিজ কমেণ্ট কৰি জনাব। থেংক ইউ।